টিংখাঙৰ বৰটানী গাঁৱৰ এখন ব্যক্তিগত চাহ বাগিচাত এটা আশ্চৰ্যজনক ঘটনা সংঘটিত হৈছে আৰু চাহ বাগিচাৰ মাজত পানীৰ ওখ ওলাইছে যাৰ বাবে এতিয়া ৰাইজৰ কৌতুহল বৃদ্ধি পাইছে আৰু আমি দৃশ্য দেখুৱাম প্ৰথমে যে চাহ বাগিচাৰ এখন ব্যক্তিগত মালিকৰ চাহ বাগিচাত চাহ বাগিচাত এনেধৰণৰ এক ঘটনা সংঘটিত হৈছে আৰু ৰাইজে চাবলৈ ওলাই অহা পৰিলক্ষিত হৈছে এই ঘটনা মাত্ৰ দুদিন পূৰ্বে অৰ্থাৎ মাত্ৰ দুদিন পূৰ্বেই ইয়াত যেতিয়া প্ৰথমে এটা পানীৰ বুৰবুৰণি অৰ্থাৎ পানী বুৰবুৰণি শুনিবলৈ পাইছিল ইয়াৰ মাজত ইয়াৰ পাছতে কৌতুহল বৃদ্ধি পাইছিল ইয়াৰ পিছত ৰাইজে অকণমান মাটি খান্দি দিয়াৰ পিছতে এনেধৰণৰ গাঁত দেখিবলৈ পায় গাঁতৰ মাজৰ পৰা পানীৰ বুৰবুৰণি ওলাই থকা পৰিলক্ষিত হৈছে কিন্তু আশ্চৰ্যজনক ঘটনা যে ইয়াৰ তলত কোনো পাইপ নাই অথবা কোনো তেনেকুৱা ধৰণৰ কোনো পানী অহাৰ তেনেকুৱা কোনো সম্ভাৱনা নাই তৎসত্বেও পানীৰ ওখ ওলাইছে তাকে লৈ ৰাইজ ৰাইজৰ কৌতুহল বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে আৰু কোৱাৰ প্ৰয়োজন যে এই চাহ বাগিচাখন ব্যক্তিগত ব্যক্তিগত এজন ব্যক্তিৰ হয় মই এক নম্বৰী গাঁৱৰ নিবাসী শ্ৰী ইলিয়াছ চিন্দ্ৰী মোৰ ব্যক্তিগত চাহ খেতি বগান আছে যোৱা শনিবাৰে এঘাৰ তাৰিখৰ দহটামান বজাৰ পৰা প্ৰায় মানে চাহ গছৰ গুৰিত মানে মানে বৰ বেয়াকৈ চাউন ওলাইছে আৰু পানী উতলি যোৱাকে তারপর আমি আমি চালু মানে বন্ধ হওয়া নাই সাউন্ড তো তারপর আমি খানি পিনি পাছত গম পাইছো যে তাত মানে ঠান্ডা পানি উতলি ওহাটু আমি দেখা পাইছো তারপর আজিলকে আজি পর্যন্ত শনিবার আজি মঙ্গলবার এতিয়া পর্যন্ত পুরা উতলি আছে এই ভবিষ্যতে কি হব পাৰে আমি নাজানো এই মই এতিয়া এটা মানে অবগত করেছো

এইখন পঞ্চায়তত আৰু এক নং বৰ্তানী বুথত এইটো আশ্চৰ্যজনক ঘটনা আচলতে ইয়াত কোনো নদীৰ সুতি নাই বা ওচৰতে কোনো পানী থকা এনেকৈ দ কিবা নলা নদৰ বা কিবা এনেকুৱা ধৰণৰ নাই এইটোতো খুব ওখ জেগা ইয়াত আগতে যিগৰাকী ব্যক্তিৰ বাৰীত ওলাই আছে তেওঁ এইটো ভেটি আছিল বুলি কৈছে কিন্তু আমিও আচৰিত হৈছোঁ আচলতে ঘটনাটো কি মানে পানীখিনিতো আমি দেখিছোঁ ঠাণ্ডা হয় ইয়াত যদিও কক বগাই আছে কিন্তু গৰম হব লাগিছিলে কিন্তু ঠাণ্ডা হৈছে কিন্তু ইয়াৰ ভিতৰত কি সোমাই আছে আচলতে এইখিনি নাজানিছো কিন্তু বিভাগীয় কৰ্তৃপক্ষই যদি আহি পিনি পৰ্যবেক্ষণ কৰে নিশ্চয় কিবা এটা ক্লু পাব বুলি আমি আশা কৰিছো হয় এনেধৰণে এতিয়া ৰাইজৰ কৌতুহল বৃদ্ধি পাইছে যিহেতু চাহ বাগিচা অঞ্চলত আশ্চৰ্যজনক ভাৱে হঠাৎ এটা পানীৰ উৎসৱ পৰিলক্ষিত হৈছে আৰু শনিবাৰৰ পৰা আজি পৰ্যন্ত এনেধৰণে পানী ইয়াত কক বকাই থকা পৰিলক্ষিত হৈছে অৰ্থাৎ বুৰবুৰণি পৰিলক্ষিত হৈছে নিশ্চয়কৈ আহ ইয়াত অনুসন্ধানৰ এটা প্ৰয়োজন আছে নিশ্চয়কৈ ইয়াত কি কাৰণত ইয়াত এনেধৰণৰ পানী বুৰবুৰণি হবলৈ পাইছে অথবা পানী কিহৰ বাবে ওলাবলৈ পাইছে যিহেতু এই অঞ্চলটো ওখ স্থানত ওখ উঠানতে ইয়াত পানী বুৰবুৰণি অৰ্থাৎ এহ কিবা এটা নিশ্চয় আছে সেয়েহে ৰাইজৰ কৌতুহল বৃদ্ধি পাইছে সঁচাকৈয়ে এক আশ্চৰ্যজনক ঘটনা এই টিংখাঙৰ এক নং বৰটানী গাঁৱত